पापू पापू आ बापू पापू उठ आको बाबा उठ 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 बाबा इमान देरी हल एतिया लके खुई थाकने कामले ना जाओ निकि आ आ বিস্কুট ইয়াতে আছে আজি 15 দিনেই হল বুয়ারি কোনো খবর খাতিয়েই নাই তাতে তো ভাবিছা মাকজনীর গাত কোনো বিবেচনা নাই বলি তোক আগতেই কৈছিলো ঘৰৰ এজনী ছোৱালী আৰু চাকৰি কৰা ছোৱালী বিয়া পাতিব নালাগে বুলি বিয়াৰ আগতেতো সকলো ঠিকে আছিলে মা দেউতা ছুটিলৈ ঘৰলৈ কেতিয়া আহিব 25 তাৰিখে পুরোনা গানবোৰ শুনি আছা যে মই আজিকালি নতুন গানবোৰ বেয়া পাওঁ কি কৈছা আকৌ এবাৰ কোৱাচোন আজিকালি নতুন গানবোৰ মই বেয়া পাওঁ ময়ো পুরোনা গান শুনি ভাল পাওঁ কিন্তু হে বুলি যে নতুন গানবোৰ বেয়া পাম তাৰ কিবা মানে আছে নেকি তোমাৰ কথা বেলেগ সকলোৱে চাইছে একে হ'ব তাৰ কি কথা আছে তোমাৰ কিবা এটা বস্তু ভাল লাগিব পাৰে সেইটো মই নালাগিব পাৰে আসলতে এটো তোমাৰ প্ৰবলেম নহয় এটো তোমাৰ মা দেউতাৰ জেনেটিক প্ৰবলেম আকো তুমি মোৰ মা দেউতালে গলা যে অ এইটো হসা কথা তোমালোকৰ মা দেউতা জানো সমাজৰ লগত মিল থাকিব পাৰে ইস এখন সমাজৰ লগত মিল থাকিলে নহব নহয় সকলো মানুহৰ লগত সকলো সমাজতে মিল থাকিব পাৰিব লাগিব তোমাৰ মাৰা কেনে কোৱা কৈছো হুনা তোমালোকে যিটো বস্তু ভাল পোৱা সেইটোৱেই দি সমাজখন চেঞ্জ কৰিব বিচাৰা ও কি হল মই ইয়াত এক মিনিটো থাকিব নোৱাৰো তুমি থাকা কি হল নো মইনো কি গলো তোমালোকৰ লগত মই মিলিব নোৱাৰো আহা কি কৰিছা এবুৰ চা এই দিয়া আৰে তুমি বুজিবলৈ চেষ্টা কৰাচোন প্লিজ শুনাচোন প্লিজ শুনাচোন এই দিয়া প্লিজ শুনা না প্লিজ শুনা না শুনা না প্লিজ সুমি তুমি কথাটো বুঝিবলৈ চেষ্টা কৰা সুমি মানুহে শুনিলে কি বুলি ক'ব তুমি বুঝিবলৈ চেষ্টা কৰা প্লিজ প্লিজ বাবা মা কি ভাবি আছো বাবা দাড়ি চুলখিনিও কাটা নাই
আজি 15 দিনে হল তো অফিসলকো জুয়ান আ কিবাটা খাই লহি বল মা তো ঠিকই কইছিলিও ঘরর এজনী সোয়ালি আর সাকরি করা সোয়ালি বিয়া না পাতিবি বলি এতিয়া বিয়া পাতিলি যেতিয়া এবিলাক একো ভাবি লাভ নাই তয়ে যাছন এপাক তাইসরলে তোর অভিমানবুর এরি মা সিহঁতর মাক দেউতাকে তাইক যদি সাপোর্ট নকৰিলে হেতেন তাই ইমান দিন তাত নাথাকিলে হয় বিয়নী আহক আহক আহকচোন বোৱাৰী আহা ৰ তই মনে মনে থাকচোন অলপ আগতে আপোনালোকে কি কৈছিলে চুমি মোৰ ঘৰখনৰ একমাত্ৰ ছোৱালী আৰু চাকৰি কৰা ছোৱালী বিয়া পাতিব নাপায় আপোনালোকে ভবাৰ দৰে ময়ো যদি ভাবিলো হয় তেনেহলে মই মোৰ ছোৱালীক আপোনালোকৰ ঘৰত থবলৈ নাহিলোঁ হয় থাকিব পাৰে কিন্তু সকলো মানুহটো একেই নহয় তোমালোকৰ মাক পুতেকৰ কথা মই বাৰাণ্ডাত ভৰি দিয়ে সকলো শুনিলোঁ বিয়নী বহকচোন মই চাহ কৰি আনো নেলাগে বহকচোন মোৰ কেইটামান কথা ক'বলগীয়া আছে আজি তোমালোক দুয়োটাই হ'বলা কাজিয়া কৰিছা তোমালোক দুটাই কাজিয়া কৰিছা কৰা কিন্তু তোমালোক দুটাই ইজনে সিজনৰ মাক দেউতাকৰ ঘৰখনক লৈ কিয় আজৰিছা আমিনো কি দুখ কৰিলোঁ তোমালোক দুজনে ইজনে সিজনৰ দুখ খুচৰাটো জানো ভাল হৈছে আৰু শুনা কোনোবা এজন বা দুজন বেয়া হ'ল বুলি গোটেই সমাজখন বা গোটেই ঘৰখন বেয়া হৈ নাযায় নহয় এইবোৰ মানুহৰ ভুল ধাৰণা বিয়নী তাক মই সদায় কৈ আছোঁ যাচোন যা তাইৰ ওচৰলৈ আপা নাই কোনো পধ্যেই নামানে দুয়োটা সেই একেই কোনোটো জানো কম কোনোটোৱেই কম নহয় সিহঁতৰ অভিমানবিলাক একেবাৰে আৰু ময়ো কৈছোঁ জানে বিয়নী তাইকো কৈছোঁ যাচোন এবাৰ ঘৰখনলৈ তুমিওতো যাব পাৰা তাইক আনিবলৈ আচলতে কি জানা তোমালোক দুটাৰ মাজত আন্তৰিকতা বোলা বস্তুটো একেবাৰে নাই ঠিক আছে বিয়নী বলক আমি ভিতৰলৈকে যাওঁ বলক পাকঘৰলৈকে যাওঁ ইমান ভাগৰে যুগৰে আহিছে যাম ৰ'ব শেষত সিহঁত দুজনক মই কেইটামান কথা কওঁ মাজনী তয়ো শুন আৰু তুমিও শুনা তোমালোক দুজনে ইজনে সিজনক সন্মান কৰিবলৈ শিকা সংসাৰ পাতাটো বৰ কঠিন জানা আজিৰ পৰা তোমালোক দুজনে প্ৰতিজ্ঞা কৰা এখন নতুন সংসাৰ গঢ়িবলৈ বলক বলক বিয়নী আমি ভিতৰলৈকে যাওঁ এতিয়া বিয়নী ভাগৰে জিগৰে আহিছে বলক পাকঘৰলৈকো যাওঁ ভিতৰত অকণ জিৰণি ল'ব ঠিক আছে বলক আৰু ইহঁত দুটাই ইজনে সিজনক অলপ বুজাবুজি কৰক